বেষ্ট ফ্ৰেণ্ড বেষ্ট এডাল হ'ল বেষ্ট মই পিন্ধা কিডাল জানে নাই এডাল কি হয় লেভেল ইউ নহয় সনি নহয় JBL নহয় মই পিন্ধি থকাডাল হ'ল এইডাল আইবলৰ নতুনকৈ উলিয়াইছে EarWare Base Pro সঁচাকৈ কোৱালিটি ভাল সাউণ্ড কোৱালিটি ভাল দেখিবলৈও ভাল আৰু আপোনাৰ বিশেষকৈ পছন্দ হ'বনে নহয় সেইটো কথা জানিবলৈ মোৰ ভিডিওটো শেষলৈকে চাওক কাৰণ কেলৈ মই গোটেইখিনি কথা আজি ইয়াৰ বিষয়ে ক'ম মই আজি গোটেই দিনটো আজি আৰু কালি ৰাতিৰ পৰা কালি ৰাতি অলপ দেৰি মই ইয়াৰ গান শুনি চালোঁ ইয়াত সাউণ্ড কোৱালিটি কেনেকুৱা আজি মই ৰাতিপুৱাৰ পৰা শুনি আছোঁ বা আজি গোটেই কলিং কৰিছোঁ গান শুনিছোঁ ইয়াত লিখি থোৱা ইয়াত বহুতখিনি কথা লিখি থোৱা আছে যিখিনি কথা সঁচা হয় নে নহয় এই কথাটো জানিবৰ কাৰণে মই নিজেই পিন্ধি আছোঁ এডাল আৰু মই এতিয়া মোৰ এক্সপেৰিয়েন্সৰ বিষয়ে আপোনালোকক ক'ম আপোনালোকে মোৰ ভিডিওটো শেষলৈকে চাব আৰু যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব আহক এতিয়া আনবক্সিং কৰোঁ এই ইয়াৰফোনডাল ফ্ৰেণ্ডছ ভাল বস্তু খোৱাত আৰু চোৱাত দেৰি কৰিব নালাগে সেইকাৰণে বক্সটো আনবক্সিং কৰোঁ পিছপিনে কি লিখা আছে মই এখন ফটো মাৰি দি দিম MRP আৰু স্পেচিফিকেশ্যনৰ কথা মই আপোনাৰ এখন স্ক্ৰীনশ্বট দি দিম যোনটো লাষ্টত আপোনালোকে চাই ল'ব বেছি দেৰি নকৰোঁ পটাপট খোলোঁ কি আছে চাওঁ আজিকালি বহুত বস্তু টাইপ চিট আহিছে যদি চাৰ্জিঙৰ বস্তুবোৰ যিবোৰ টাইপ চিট আহিছে যদি এডাল মাইক্ৰ USB চাৰ্জিং পইণ্ট হয় নহ'লে একো নাই ঠিক আছে এডাল কোনো অসুবিধা নহ'ব আপোনাৰ চাৰ্জিং কৰিব পাৰিব অনলি দুটা পেয়াৰ এক্সট্ৰা দিছে স্মল আৰু মিডিয়াম চাইজ এইখন আপুনি জৰুৰ পঢ়িব কাৰণ কি ইয়াত অলপ ক্ৰিটিকেল ধৰণে থাকে বুটামবোৰ ক'ত কেনেকৈ কি হয় গোটেইখিনি পঢ়ি ল'লে আপোনাৰ আৰামছে আপুনি ইজি হ'ব আপুনি ইউজ কৰিবৰ কাৰণে আৰু ইউজে মেইন যদি আপুনি ভালকৈ ইউজ কৰে বস্তু বহুত দিন যাব যদি আপুনি বেয়াকৈ ইউজ কৰে বা নেজানে নহ'লে আপোনাৰ কম দিন যাব এনেকৈ পঠিয়াইছে খাপে খাই পৰা এটা এইটো হৈ গ'ল ৱেৰডাল ইয়াত ফচাই ৰাখিবৰ কাৰণে আৰু এইটো উলিয়াওঁতে সদায় মই কৈ আহিছোঁ সাৱধান হ'ব আৰু এইডাল দেখোন ফ্লেক্সিবল টাইপৰ খুবেই ধুনীয়া আপোনাৰ লেভেল আছে বা আনবোৰ ইয়েৰফোনতকৈ এইডাল অকণমান মই বেলেগ দেখিছোঁ আৰু বোটৰ ডালৰ নিচিনা অকণমান সিমিলাৰিটি আছে ফ্ৰেণ্ডছ এই ইয়েৰফোনডাল আপোনাৰ কাণত বৰ ধুনীয়াকৈ ফিট হৈ যায় কাৰণ কেলৈ এইটো অলপ কাৰ্ভ আছে যোনটো কাৰ্ভ থাকিলে আপোনাৰ কাণত ভালকৈ ফিট হৈ যায় আপোনাৰ বাহিৰৰ চাউণ্ড এক্সটাৰ্নেল চাউণ্ডটো একদম কমাই দিয়ে আৰু এইটো যদিও ডাঙৰ কিন্তু এটা কথা মন কৰি মই ইমান দেৰি আপোনাৰ শুনি আছোঁ এইটো যদি কাণত এবাৰ ফিট হৈ যায় এক্সটাৰ্নেল চাউণ্ড একেবাৰে নাহে আৰু আপোনাৰ কাণৰ পৰা কেতিয়াও সলকি নপৰে আৰু বহুত ধুনীয়াকৈ ফিট হৈ যায় আৰু ইয়াত মেগনেটিক থকাৰ কাৰণে আপোনাৰ যদি ইউজ নহয় যেতিয়া আপুনি ইউজ নকৰে তেতিয়া আপুনি ৰাখি থ'বলৈ আপোনাৰ কাণত এইটো লাগি থাকিব এইডাল আপোনাৰ কাণৰ ডিঙিত লাগি থাকিব এইটো এনেকৈ লাগি থাকিব আপোনাৰ থ'বলৈও বহুত সুবিধা য'ত ত'ত সোমাই নপৰে এইডাল ধুনীয়াকৈ লাগি থাকে চেমচাং লেভেল ইউৰ মানে কম্পিটিটৰ বুলি ক'ব পাৰি তাক একদম মানে আপোনাৰ হেভি কম্পিটিশ্যন থাকিব এই দুটা এই যোনডাল এইডাল আইবলৰ হেডফোন মই আপোনাৰ এই শুনিয়ে গম পালোঁ যে চেমচাংডালো শুনিছোঁ সেইডালৰ সমান সেইডালতকৈ বেছি হ'লেও কম নহয় কিন্তু ইমান ভাল ইয়াৰ চাউণ্ড কোৱালিটি কোনো এডাল হেডফোন ধুনীয়া আৰু ফিচাৰ্ছ থাকিলেই নহ'ব ইয়াৰ বেটাৰী কেপাচিটি ইয়াত 150 mAh বেটাৰী দিছে যোনটো আপোনাৰ 15 ঘণ্টা হেভি মিউজিক শুনিলে বা হেভি কাম কৰিলেও আপোনাৰ 15 আৱাৰ্ছ যাব আৰু যদি আপুনি অনলি কলিং কৰে আপুনি ষ্টেণ্ড বাই থাকিব হয় তেনেহ'লে 100 ঘণ্টা যাব আৰু ইয়াৰ যোনটো কেপাচিটি আছে এবাৰ ব্লুটুথত কানেকশ্যন কৰাৰ পিছত ইয়াত পেকেটত লিখা মতে বা ডিছক্ৰিপশ্যনত লিখা মতে আপোনাৰ অনলি 10 মিটাৰ কাম কৰিব 10 মিটাৰ দূৰত্বলৈ ব্লুটুথটো কানেক্ট হৈ থাকিব মই কিন্তু প্ৰেক্টিকেল মতে চালোঁ 15 মিটাৰলৈকেতো ধুনীয়াকৈ কানেক্ট কৰি থাকে কাম কৰি থাকে তাতকৈ অলপ আগত গুচি গ'লে আপোনাৰ মাতটো অস্পষ্ট হৈ যায় যদি ইয়েৰফোনডাল বহুত লাইট ৱেইট অনলি 34 গ্ৰাম হয় কিন্তু বেটাৰী আকৌ ইয়াত 150 mAh বেটাৰী খুব ভালেই বেটাৰী বুলি ক'ব পাৰি আৰু মই ক'লোঁ আপোনাৰ বেকআপৰ কথা বেকআপো বহুতেই ধুনীয়া বেটাৰী বেকআপ পায় আপুনি যদি ইয়েৰফোনটা অন কৰিব বিচাৰে অন কৰিব হ'লে এইটো যদি আপুনি প্লাছ মাইনাছৰ মাজত এটা বটন আছে এইটো যদি একেৰাহে প্ৰেছ কৰি থাকে আপুনি ইয়াত চাব এই লাইটটো জ্বলি যাব আপোনাৰ গম পাব লাইটটো জ্বলিলে আপুনি গম পাব যে টাৰ্ণ অন হৈ গ'ল আপোনাৰ এই ইয়েৰফোনডাল আৰু ইয়াতে আপোনাৰ এলেক্সা ছাপোৰ্ট দিছে এলেক্সা হৈ গ'ল আপুনি যদি নাজানে এলেক্সাৰ বিষয়ে এমাজন এলেক্সাৰ বিষয়ে এবাৰ ইণ্টাৰনেটত চাৰ্চ কৰি ল'ব কি কেনেকুৱা হয় আৰু ওপৰত আছে ভইচ এছিষ্টেণ্ট যোনটো আপুনি ইয়াৰ পৰাই আপুনি কামাণ্ড দি আপোনাৰ মোবাইলটো চলাব পাৰিব তেনেকুৱা ধৰণৰ হয় আপোনাৰ প্লাছ মাইনাছ আৰু প্ৰিভিয়াছ আৰু বেক কৰিবৰ কাৰণে প্লে প'জৰ কাৰণে এইকেইটা বুটামেই কাম কৰে বহুতেই ধুনীয়া ইয়েৰফোন আপোনাৰ দেখিবলৈও ভাল আপুনি মই আগতে দেখালোঁ ফ্লেক্সিবল আৰু যেনেকৈ থয় তেনেকেই কিন্তু চেমচাঙৰ যোনটো মই চেমচাঙৰ কথা কিয় উল্লেখ কৰিছোঁ যে কাৰণ কেলৈ বাজেটটো একে সমান হয় চেমচাঙৰ আপোনাৰ লেভেল ইউৰ নিচিনা এই লেভেল ইউৰতকৈ কিন্তু 100% বহুত গুণে ভাল হয় আৰু এইডাল যদি শুইও পিন্ধে কোনো আপত্তি নাই কিন্তু লেভেল ইউৰডাল শুই পিন্ধিলে আপোনাৰ বেয়া হৈ যোৱাৰ চান্স থাকে বহুত হাৰ্ড প্লাষ্টিক ইউজ কৰিছে কিন্তু ইয়াত অলপ ৰাবাৰ টাইপৰ ইউজ কৰিছে কাৰণে ইয়াত দেখিবলৈ আৰু ইউজ কৰিবলৈ আপোনাৰ সুবিধাজনক হ'ব বুলি মই ভাবোঁ ইয়েৰফোনডাল কেনেকুৱা লাগিলে আপুনি জনাব বেষ্ট আইবল EarWare Base
প্ৰ এডাল ইয়াৰফোনৰ নাম আপোনাৰ লেভেলডাল নাম যোনডাল আইবলে উলিয়াইছে কেনেকুৱা লাগিলে আপুনি জনাব যদি আগতে আপুনি ইউজ কৰিছে তেনেহ'লে মোক জনাব কাৰণ কেলৈ ইউজ কৰিব নালাগে কাৰণ কেলৈ এডাল ৰিচেণ্টলি ওলাইছেহে ময়ে চাগে প্ৰথম ইউটিউবত এডাল দিছোঁ যোনডাল আপোনালোকে ৰিভিউ পাব বা আনবক্সিং পাব কোৱালিটি খুব ভাল আপোনালোকে নোটত ল'ব পাৰিব আপুনি ডিলাৰত গৈ এবাৰ যদি ট্ৰাই কৰি চায় তেনেহ'লে আপোনাৰ বহুতেই সুবিধা হ'ব ইয়াৰ চাউণ্ড কোৱালিটি মই যিমানো শুনিলোঁ গান শুনিবলৈ চাউণ্ড কোৱালিটি বহুত ক্লিয়াৰ চাউণ্ড আৰু বেছটো ভাল বেছ আপুনি দিছে আৰু লাউড বহুত লাউড ষ্টেৰিঅ' চাউণ্ড বুলি কৈছে সঁচাকৈ চাউণ্ড কোৱালিটি বহুত ভালৰ লগতে বেটেৰী বেকআপ মই সঁচাকৈ বহুত বেছি ভাল পালোঁ আপোনালোকে যদি এবাৰ ট্ৰাই কৰি চাই আপোনাৰ ওচৰৰ ডিলাৰত গৈ নিয়েৰেষ্ট ডিলাৰত গৈ চাব আপোনালোকে নিশ্চয় সুখী হ'ব